হাই হেল্লো নমস্কাৰ, মই মানে উপস্থিত হৈছোঁ। প্ৰথমতে মই আছিলোঁ, এমাহমান আছিলোঁ মানে আতিথ্য পিজিত। আৰু মানে আজি বহুত মানে এটা দুখ এটা লাগিছে, কিয়নো যে ছিক্স ছেমৰ দাদাহঁতৰ পৰীক্ষাও হ'ল, আজি যাব ওলাইছে, মানে বহুত বেয়া লাগিছে। সিহঁতৰ মন মানে মনৰ ভাৱ জানিব বিচাৰিম। ছ' আমি দাদাৰ লগত কথা পাতিলোঁ আৰু দাদাই ক'ব ইমান দিন থাকিলে আহিছে, ভাল লাগিলে। আহোঁতে অকণমান হেৰি হেৰি হৈছিলে, অলপ চলপ এয়া ভাল লাগিলে, চবকে লগ পালোঁ আজি এতিয়া যোৱা সময়। মানে বেয়া লগা নাই, ভালেই লাগিছে। আৰু হেৰি পৰীক্ষাটো কেনেকুৱা? ছ' দাদাই ক'লেতো শুনিলে, অকণমান বেয়াও লাগিছে। কিন্তু আমি আৰু এজন দাদা আছে, আমাৰ ঘৰৰ ওচৰৰ মানে জামগুৰি দাদাজনৰ নাম কামিত্ৰ বৰালা। আৰু দাদাই ক'বা আজি কি ক'বা আজি আজি যে যাবলগীয়া হ'ল? বিশেষ কিবা ক'বলগীয়া দিম বুলি মই নাভাবোঁ, কাৰণ আজি অনুভৱটো সকলোৱে ভাগি আছে, মানে সকলোৱে জানে, যিসকলে মানে পাৰ কৰি আহিছে, গতিকে এৰি যোৱাৰ দিনটো অনুভৱ কি সকলোৱে বুজি পায়। গতিকে ভালো লাগিছে, বেয়াও লাগিছে। ভাল লাগিছে, নতুন এটা জীৱন আৰম্ভ কৰিম। বেয়া লাগিছে, এই তিনিবছৰীয়া জীৱনটো আজি বাদ দিবলগীয়া হ'ল। সেয়া আৰু, সকলোৱে ভালে থাকক, বিক্ৰমো ভালে থাকক, ভাল ৰিজাল্ট কৰক, আমাৰো যাতে ভাল হয় আপোনালোকে আশীৰ্বাদ কৰিব। ইমান দাদাই কথাষাৰ ক'লেই, দাদাকো এষাৰ কথাই ক'ম। দাদাই এতিয়া যিহেতু ছিক্সমৰ পৰা পৰীক্ষা চৰীক্ষা দি ওলালে, গতিকে দাদাও যাতে নিজৰ জীৱনটো উজ্বলাই তোলে। আৰু লগতে আৰু এজন দাদা আছে, নীলক দা, আৰু দাদাইও ক'ব কিবা এটা ক'ব আজি। দাদাই কি ক'বা আজি? বহুত স্মৃতি মানে জড়িত হৈ আছে, বহুত কৰিলোঁ ইয়াত থাকি। বিকমৰ মোৰ খানা খালোঁ, ই প্ৰথম দিনা আহোঁতে ইয়াত অলপ হেৰি কৰিছিলে, মানে পূৰা আমাক কামোৰ দিছিলে আৰু। এতিয়া মনত থাকিব, মানুহটো ভাল, বহুত ভালে থাকক ই। ছ' দাদাকো মানে কৈছোঁ কথা, দাদাও যিহেতু এই শোণিতপুৰ পলিটেকনিকত পঢ়ি তিনিবছৰীয়া যি জীৱনটোত তিনিবছৰীয়া জীৱনত ডিপ্ল'মাটো পালে, গতিকে দাদাই যাতে আৰু ডাঙৰ কাম কৰে, উজ্জ্বল ভৱিষ্যতৰ কামনা কৰি আৰু ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ। থেংক ইউ।